नमस्कार छात्र छात्री तथा अभिभावक सकल आज मैं पुनर एटा भिडिओ लय आपोनालोकर ऊपर उपस्थित हुईछो। इतिमध्ये आमि समल नम्बर दुईर प्रथम खंड तो आपोनालोकर ऊपर एरि दिछो, हेतु ভাল সহাৰিয়ে পাইছোঁ বাৰু। বাকীখিনি আপোনালোকে গোটেই ল'ৰা ছোৱালীখিনিক গোটেইখিনি কৰাই দিব লাগিব। আজি ইংৰাজীখিনি কৰিব বিচাৰিছোঁ আৰু ভিডিঅ'টোৱে যদি আপোনালোকক অলপ হ'লেও সহায় কৰা বুলি ভাবিছে লাইক আৰু শ্বেয়াৰ কৰিব, কাৰণ শ্বেয়াৰ কৰিলে বাকী ছাত্ৰ ছাত্ৰীখিনিও পাব, আপোনাৰ ল'ৰাৰ বা ছোৱালীৰ বন্ধু বান্ধৱীখিনিলৈ পঠিয়াই দিব, শ্বেয়াৰ কৰিব আৰু কাষত থকা বেল আইকনটো লাৰি দিব। ছাবস্ক্রাইব বুলি লিখা আছে ৰঙাৰে, সেইটো আপোনালোকে লাৰি দিব, ঠিক আছে। এতিয়া আমি ভিডিঅ'লৈ আহোঁ। আজি ইংৰাজীখিনি আৰম্ভ কৰিছোঁ। ইতিমধ্যে আমি এইটো পাতলৈ প্ৰথম খণ্ডত দিছোঁ, আজি দ্বিতীয় খণ্ড আৰু ইংৰাজীখিনি আৰম্ভ কৰিছোঁ। ছাবজেক্ট ইংলিছ, লেসন ওয়ান, টেন লিটিল ফিঙ্গার, ওয়ান এ সার্কেল দ্য নাম্বার এইট, এইটো এইট দিছে, এইটর ভিতর কিছু সরু সরু সংখ্যা দিছে, সরু সরুক লিখিছে সংখ্যাব ইংরাজিত সংখ্যা, তার এই সংখ্যাবর এইট বিলাকত এনেক সার্কল করব দিছে, তার মানে ছাত্র ছাত্রীয় এইটটো চিনি পাব, তেতিয়া এইটো এইট, এইটো এইট এনেক সার্কল করব। ছাত্র ছাত্রী সকল তোমালকে ইয়াতে যিমান এইট আছে গোটেই এইট বিলাকত এনেক সার্কল করে দিবা, ঘূরণিয়াক আঁকি দিবা, ঠিক আছে। কাঠ পেন্সিল ব্যবহার করিবা। এতিয়া এইফালে এইটো কি সিক্স, ডাঙরক সিক্স আছে, তার ভিতর সরু সরু এই সংখ্যা কিছু আছে, সিক্স ফোর সেভেন থ্রি ফাইভ সিক্স, ইয়ারে সিক্স বিলাকত এ বি সার্কল দ্য নাম্বার সিক্স, সিক্স বিলাকত কি করে দিছে সার্কল করে দিছে, এনেক গোলক আঁকি দিব দিছে সিক্স, এইটো কিন্তু নাইন, গম পাইছানে, এইটো সিক্স, ঠিক আছে। সিক্স বিলাকত এনেক সার্কল করে দিবা, ঠিক আছে। বাকিখিনি তোমালকে নিজে করিবা, মই দুটামান করে দেখুৱাই দিলোঁ। এতিয়া ওয়ানর সি, কাউন্ট এন্ড রিড, কাউন্ট মানে হিসাব করা আর পড়া, ঠিক আছে। ইয়াতে এইটো হাতি আছে নহয় জানো, কেইটা আছে বাৰু, এটা আছে নহয় জানো, তার মানে ওয়ান, এটা থাকিলে ওয়ান, ও এন ই ওয়ান। ইয়াতে এইকেইটা ছবিসমূহ ভালকৈ চিনি পোৱা হোৱা নাই, যিকেইটা চিনি পাইছে বাৰু মই নাম কম, আৰু যিকেইটা চিনি পোৱা নাই এনেই আমি ছবিকেইটা হিচাপ কৰিম, ঠিক আছে। ইয়াতে দুটা ছবি আছে, কি কেইটা আছে, এটা দুটা, দুটা ছবিৰ টু, ওয়ান টু, টি ডাব্লিউ ও টু, ঠিক আছে। ওয়ান টু থ্রি, ইয়াতে থ্রি তিনিটা আছে, এইটো থ্রি, টি এইচ আর ই ই ই বুলি নকয়, ডাবল ই বুলিও কব পাৰি, থ্রি। ইয়াতে হরিণ আছে, ওয়ান টু থ্রি ফোর, কিমানটা আছে, ফোর, এফ ও ইউ আর ফোর। ইয়াতে কি আছে, এক দুই তিনি চারি পাঁচ, ওয়ান টু থ্রি ফোর ফাইভ, পাঁচ বা ফাইভ, এফ আই ভি ই ফাইভ। ইয়াতে ওয়ান টু থ্রি ফোর ফাইভ সিক্স, ইয়াতে সিক্স আছে, এস আই এক্স সিক্স। ইয়াতে এইকেইটা ছাগলী পোৱালি নিচিনা লাগিছে, ওৱান টু থ্ৰি ফ'ৰ ফাইভ ছিক্স ছেভেন, ইয়াতে কিমান আছে, সাতটা বা ছেভেন, এছ ই ভি ই এন ছেভেন। ইয়াতে ওৱান টু থ্ৰি ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, এইটো এইট, ই আই জি এইচ টি এইট। ইয়াতে ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট নাইন, এইটো নাইন, এন আই এন ই নাইন, ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট নাইন টেন, এইটো ওয়ান জিরো টেন, টি ই এন টেন।
এতিয়া তোমালোকে আকৌ এবাৰ মই পঢ়াই দিছোঁ, তোমালোকে এনেকৈ পঢ়িবলৈ চেষ্টা কৰিবা। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 ONE, TWO, THR, EE, 3, FOUR, 4, FIVE, 5, SIX, SEVEN, EIGHT, 8, NINE, 9, TEN তোমালোকে এনেকৈ বাৰে বাৰে পঢ়িবলৈ চেষ্টা কৰিবা। বাৰে বাৰে ভিডিঅ'টো চালে তোমালোকৰ মনলৈ আহি যাব, ঠিক আছে। ইয়াৰ পিছত আমি পিছৰ পাতলৈ যাওঁ। ইয়াতে 1, 8 নাম্বাৰ মেথছ, মেথছ মানে মিলোৱা, মিলাব দিছে আমাক। কি মিলাব দিছে বাৰু? ইয়াতে কি আছে? আপেল আছে। এইখিনিত যিমানটা সং আছে ইয়াতে নাম্বাৰ আছে, 3, 8, 6, 5, 7 ইয়াতে কেইটা আছে বাৰু? 1, 2, 3, 4, 5, 6 তোমালোকে হিচাপ কৰিবা বা কাউণ্ট কৰিবা। কাউণ্ট কৰা বুলি কয় ইংৰাজীত 1, 2, 3, 4, 5, 6 ছয়টা আছে, আমি ছিক্সৰ লগত মিলাব লাগে। এইডাল মিলাই থৈ দিছে, ঠিক আছে। ইয়াতে কিমানটা আছে? 1, 2, 3, 4, 5 কিমানটা আছে? ইয়াতে পাঁচটা আছে, বা 5, FIVE 5। তোমালোকে এই ফাইভৰ লগত কি কৰিব লাগিব? এনেদৰে আছেডাল টানি দিব লাগিব। আৰু মই আগৰ ভিডিঅ'টো কৈছোঁ, তোমালোকে স্কেল ব্যৱহাৰ কৰিবা, তেতিয়া দেখাত ধুনীয়া দেখা হ'ব, ঠিক আছে। স্কেলেৰে এনেকৈ আস্তানি দিবা। ইয়াৰ পিছত কিমানটা আছে বাৰু? 1, 2, 3, 4, 5, 6, 7 ছেভেন কোনটো ইয়াৰে? SEVEN 7 আমি এনেকৈ আস্তানিম, ছেভেনলৈ আস্তানি দিম। এনেদৰে বাকীকেইটা তোমালোকে কৰিবা। 3, 1, 2, 3 এইটো 3, ইয়াৰ পৰা ইয়ালৈ আস্তানিব লাগিব। 1, 2, 3, 4, 5, 6, 7, 8 এইটো 8, ইয়াৰ পৰা ইয়ালৈ আস্তানিব লাগিব, ঠিক আছে। এইটো তোমালোকে নিজে কৰিবা। এতিয়া আমি পিছৰ নম্বৰলৈ আহোঁ, 2, নাম্বাৰ 2 এ। লুক এট দ্য পাৰ্টছ মানে চাব দিছে, পাৰ্টছ মানে অংগবোৰ চাব দিছে। অফ বডি, পাৰ্টছ অফ বডি, বডি মানে দেহৰ। এণ্ড ৰিড দেয়াৰ নেম, আৰু এইবিলাকৰ নামখিনি পঢ়া, তাৰমানে বডিৰ পাৰ্টছ কিছুমান ইয়াতে দিয়া আছে আৰু সেইবোৰ তোমালোকক পঢ়িবলৈ দিছে। এইটো কি বাৰু? LEGS লেগছ, লেগছ মানে কি? ভৰি। তোমালোকে লেগছ মানে কি জানিলা? ভৰি, ঠিক আছে। NOSE নোজ, নোজ মানে কি বাৰু? নাক, নাক, এইটো নহয় জানো? EYES আইজ, এইকেইটা কি? চকু। HANDS হেণ্ডছ, হেণ্ডছ মানে হাত। EARS এয়াৰ্ছ, এয়াৰ্ছ মানে কাণ। তোমালোকে এটা কথা লক্ষ্য কৰিছা চাগে, গোটেইখিনিতে এছ লিখা আছে, চোৱাচোন এছ আছে, ইয়াতো এছ আছে, ইয়াতো লাষ্টত এছ আছে। কিয়? আমাৰ এটাতকৈ অধিক থাকিলে, এটাতকৈ অধিক সংখ্যাত কিবা বস্তু হওক, অংগ হওক থাকিলে তাৰ লগত এছ ব্যৱহাৰ হয়। গতিকে লেগ, আচলতে ভৰিক কি বুলি কয়? লেগ কয়, LEG লেগ। তাৰ লগত আমি দুখন ভৰি আছে কাৰণে লেগছ কৈছে, ঠিক আছে। নাক এটাই আছে গতিকে নোজ। EYES আইজ, দুটা চকু আছে গতিকে আইজ, এনেই চকু কি কয়? আই কয়, EYE আই কয়। হেণ্ডছ, হেণ্ডছ কিয় কৈছে? দুখন হাত আছে। আমি হাতক কি কওঁ? HANDS হেণ্ড, হেণ্ড মানে হাত। EAR এয়াৰ মানে কাণ, EARS তাৰমানে দুখন কাণ আছে, ঠিক আছে। এতিয়া তোমালোকৰ মন যায় নে নাযায় বাৰু ইংৰাজীত কথা ক'বলৈ? অকণমান অকণমান ই মন যায় ন, তোমালোকে এতিয়া ইংৰাজীত কথা ক'ব পাৰিবা, ঠিক আছে। এতিয়া চোৱা, তোমালোকে চেষ্টা কৰিলে নিশ্চয়ে পাৰিবা। এইখিনি ভালকৈ মনোযোগেৰে শুনা, তোমালোকে নিজেই ক'ব পাৰিবা, ঠিক আছে। 2B
ফিল ইন দ্য ব্ল্যাঙ্কস, তাৰমানে খালী ঠাই পূৰ কৰিব দিছে। ফিল মানে পূৰোৱা, ইন দ্য ব্ল্যাঙ্কস মানে খালী ঠাই। ঠিক আছে, নাম্বাৰ ওৱান, উই চি উইথ আৱাৰ আইজ। উই চি মানে কি, আমি দেখোঁ। উইথ মানে সৈতে, আৱাৰ মানে আমাৰ চকুৰে আমি দেখোঁ, নহয় জানো? আইজ স্পেলিংটো আমাৰ ইয়াতে আছে, নহয় জানো? ই ৱাই ই এছ, আমি এনেকৈ ইয়াতে কি লিখিব লাগিব, ই ৱাই ই এছ, আইজ। ঠিক আছে, এতিয়া আমি ইয়াতে কি লিখিম, নাম্বাৰ টু, উই স্মেল উইথ আৱাৰ নোজ। ইয়াতে এন অ' এছ ই আছে, আমি এনেদৰে ইয়াতে কি লিখিম, নোজ, এন অ' এছ ই, নোজ। বাকীখিনি তোমালোকে নিজেই পাৰিবা, চোৱাচোন। উই হেয়াৰ উইথ আৱাৰ, হেয়াৰ মানে শুনো, উই হেয়াৰ উইথ আৱাৰ এয়াৰ্ছ, এয়াৰ্ছটো আছেই, নহয় জানো? তোমালোকে লিখিব পাৰিবা। উই ৱাক উইথ আৱাৰ লেগছ, আমি খোজকাঢ়ো, ৱাক মানে খোজকঢ়া, আমি খোজকাঢ়ো কিহেৰে, ভৰিৰে, নহয় জানো? উই ৱৰ্ক উইথ আৱাৰ হেণ্ডছ, ইয়াতে কি আছে, হেণ্ডছ আছে, নহয় জানো? আমি ইয়াতে উই ৱৰ্ক মানে আমি কাম কৰোঁ, উইথ আৱাৰ হেণ্ডছ, আমি আমাৰ হাতেৰে কাম কৰোঁ, নহয় জানো? তোমালোকে এইখিনি বাৰে বাৰে চাবলৈ চেষ্টা কৰিবা, ইংৰাজী কথা ক'ব পাৰিবা, নহয় জানো? এতিয়া চোৱা, নাম্বাৰ টু, চি ৰাইট দ্য ফ'লোয়িং লেটাৰ ইন কাৰেক্ট অৰ্ডাৰ ইন দ্য ব্লেংকছ কলম। তাৰমানে আমাক ইয়াতে কেইটামান শব্দ দিয়া আছে, এইফালে এইকেইটা তাৰ অৰ্থটোত এইকেইটাৰ কি বুলি কয় সেইকেইটা ইয়াতে আমি শুদ্ধকৈ লিখিব লাগিব। তাৰমানে এইটো চকু মানে আই, আই শব্দটো ইয়াতে আছে কিন্তু ওলট পালটকৈ দিয়া আছে, আমি এইটো কি কৰিব লাগিব, শুদ্ধকৈ ইয়াতে লিখিব লাগিব। কেনেকুৱা হ'ব, ৱাই ই ই আছে, ইয়াতে আমি কি লিখিব লাগিব, ই ৱাই ই আই, আই মানে কি, চকু, আমি ইতিমধ্যে পালোঁৱেই, নহয় জানো? এইটো কি বাৰু, টেন, আমি টেনটো পালোঁ অলপ আগতে, টি ই এন, ইয়াতে কি আছে, এন ই টি আছে, গতিকে আমি ইয়াতে লিখিম টি ই এন, তাৰমানে ওলট পালট কৈ আছে, নহয় জানো? টি ই এন ওলট পালট কৈ আছে, সেইকেইটাই আমি ইয়াতে লিখিছোঁ। ঠিক তেনেদৰে লেগ, এইখিনি কি বাৰু, লেগ, লেগছ আছে, দুখন আছে, লেগছ, এল ই জি এছ, আমি এনেকৈ শুধৰাই লিখিব লাগিব ইয়াত, এল ই জি এছ, লেগছ, নহয় জানো? এতিয়া এইটো কি, নোজ, আৰু এইটো ছেভেন, বাকীকেইটা তোমালোকে নিজেই কৰিবা, ঠিক আছে? নাম্বাৰ থ্ৰী, এ বেবি ডাক ইজ কল্ড এ ডাকলিং, এটা বেবি ডাক, বেবি ডাক মানে সৰু পোৱালি হাঁহক কি বুলি কয়, ডাকলিং বুলি কয়, ডাঙৰ পোৱালি, ডাঙৰটো কি বুলি কয়, ডাক কয়, এটা হাঁহক ডাক বুলি কয়, আৰু পোৱালি হাঁহটো কি বুলি কয়, ডাকলিং বুলি কয়। লেটছ লাৰ্ণ দ্য নেম অৱ এনিমেলছ এণ্ড বাৰ্ডছ উইথ দেয়াৰ ইয়ং ওৱানছ, সিহঁতৰ সৰু পোৱালিবোৰক কি কি বুলি কয়, এইখিনিৰ পৰা তোমালোকে জানিবলৈ চেষ্টা কৰা, ঠিক আছে? ইয়াতে কি কৈছে, ডাক, এইটো হাঁহ, হাঁহ মানে ডাক, নহয় জানো? ইংৰাজীত ডাক বুলি কয়, ডি ইউ চি কে, ডাক, আৰু পোৱালিটোক ডি ইউ চি কে আই এল আই এন জি, ডাকলিং বুলি কয়। ডগ, ডগ মানে কুকুৰ, নহয় জানো? কুকুৰ ডি অ' জি ডগ, আৰু সৰু পোৱালিবোৰক কি বুলি কয়, পপি, পি ইউ পি পি ৱাই, পপি। এইটো কেট, চি এ টি, কেট, কেট মানে মেকুৰী, কেটৰ পোৱালীক কি বুলি কয়, মেকুৰী পোৱালীক কিটেন, কে আই টি টি ই এন, কিটেন, এইটো মেকুৰী পোৱালী। এইটো কাউ, এইটো গৰু, নহয় জানো? গৰু পোৱালীক কি কয়, চি এ এল এফ, কাফ বুলি কয়। এইটো হৰ্চ, হৰ্চ মানে ঘোঁৰা,
H O R S E horse horse মানে ঘোড়া আর ঘোড়ার বলে কি কয় P O N Y pony ঠিক আছে এখানে তোমালকে মুখস্থ কৰিবলৈ বা বারে বারে পঢ়িলে তোমালোকৰ মনত আহি যাব এখিনি বারে বারে শুনিবা বা পঢ়িবা তোমালকে H E N hen hen মানে কুকুৰা নহয় জানো C S I C K sick sick মানে কুকুৰা পোৱালি বা মুৰ্গী পোৱালি P I G pig pig মানে কি বাৰু এটো গাহৰি নহয় জানো চিনি পাইছা জানো তোমালকে চিনি পাইছা এটো কি গাহৰি পোৱালি মৰম লাগে ন পোৱালিবোৰ P I G L E T piglet মৰম লাগে এটো কি tiger T I G E R tiger bug এটো কি বাঘৰ পোৱালি পোৱালিটো কিন্তু মৰম লাগে ন এটো কিন্তু ভয় লাগে ন এটো কি কাব সি ইউ বি কাব বাঘৰ পোৱালি কাব কয় এটো গট জি ও এ টি গট গট মানে ছাগলী আৰু ছাগলী পোৱালিবোৰ কোলাত লোৱা নাই ছাগলী পোৱালি মৰম লাগে ন কে আই ডি কিড মৰম লাগে ছাগলী নহয় জানো পোৱালি এইটো ইয়াৰ পিছত আমি পিছৰ পাতলৈ যাওঁ দেই এইয়া চোৱা এতিয়া আকৌ ইয়াতে মেটছ দিছে থ্ৰী বি মেচ মেচ মানে তোমালোকে মিলোৱা এইচ ই এন হেন হেনৰ পোৱালিক কি কয় বাৰু চিক হয়নে অলপ আগতে পালোৱে আমি এইটো চি এইচ আই চি কে চিক আমি কি কৰিব লাগিব এতিয়া ইয়াৰ পৰা ইয়ালৈ আস্থা নিব লাগিব চিকলৈ এইয়া স্কেলেৰে এনেকৈ আস্থা নিদিবা ঠিক আছে তাৰপিছত পিগ তাৰপিছত কি আছে কাউ তাৰপিছত ডাক এইকেইটা তোমালোকে আগৰ ফালে আছে সেনেকৈ তোমালোকে এইফালে কিড পনী চি কাব পপি কাব ডাৰ্কলিং পিগলেট কিটেন এনেকৈ আছে তোমালোকে আস্থানি টানি দিবা ইয়াৰ পৰা মই এটা দি দিওঁ আৰু পিগৰ পৰা ক'ত আহিব বাৰু পিগলেট আহিব নহয় জানো ইয়াতে তাৰপিছত কাউৰ কাউ পোৱালি কি বুলি কয় কাফ এনেদৰে তুমি বাকীখিনি আস্থা নিবা আৰু যদি কোনোবাটো পাহৰি গৈছা তোমালোকে ইয়াৰে আগৰ পাতত চাই ল'বা কোনটো ইয়াৰে আগৰ পাতত আছে নহয় ইয়াৰ পৰা তোমালোকে চাই ল'বা দেই চাই লৈ মুখস্থও কৰিবা তেতিয়া মনত থাকিব নহয় জানো এনেও জানিবই লাগিব এইটো কি বাৰু তিনি চি থ্ৰী চি কালাৰ দ্য লাভলি ডাক বা লাভলি ডাক কৈছে ন আমি ইয়াতে ৰং কৰিব লাগিব তোমালোকে ৰং কৰিব জানা নাই ৰং পেঞ্চিল লৈ তোমালোকে এনেদৰে ৰং পেঞ্চিল ল'বা আৰু কি কৰিবা ৰং কৰিবা হাঁহৰ ঠোঁটটো কেনেকুৱা বাৰু হালধীয়া নহয় জানো কিছুমানৰ কলাও থাকে হাঁহৰ ঠোঁটটোত আমি কি দিলোঁ হালধীয়া দিলোঁ হালধীয়া ৰং চিনি পোৱা নাই হালধি যে খাওঁ আমি সেইটোৱে হালধীয়া ৰং নহয় জানো এতিয়া গাটোত কি ৰং দিবা বাৰু কেনেকুৱা ৰং থাকে এইটো ৰং থাকেনে অকণমান ব্ৰাউন কালাৰ ন এনেকৈ দিব পাৰা তোমালোকে গোটেইটো তেনেকৈ ধুনীয়াকৈ ৰং কৰিবা মই গোটেইটোত কৰি নিদিওঁ সময় বহুতখিনি পাৰ হ'ব গতিকে অকণমানি তোমালোকক কৰা এই ৰং কৰি দেখাই দিছোঁ এনেকৈ তোমালোকে ৰং কৰিবা ঠিক আছে আৰু ভৰিখিনি দেখুওৱা নাই পানী দেখাইছে এইখিনি পানীখিনিত তোমালোকে নীলা এইটো ৰং দিবা নীলা ৰং দিবা পানীখিনিত তোমালোকে যি ৰং ভাল পোৱা তেনেকুৱা ৰঙে হাঁহটো দিব পাৰা ঠিক আছে এতিয়া মই তাৰে পিছৰ প্ৰশ্নলৈ আহিছোঁ নাম্বাৰ ফ'ৰ লুক এট দ্য পিকচাৰ ছবিখনলৈ চোৱা ৰাইট নেম অফ ফাইভ অবজেক্ট ইয়াতে থকা পাঁচবিধ বস্তুৰ নাম লিখিব দিছে এণ্ড থিংছ যিকোনো পাঁচবিধ বস্তুৰ নাম লিখিবা ফাৰ্ষ্ট লেটাৰ
of the word are given. Prathom ahor tu diya ase. Thik ase. Etia amar ki diya ase. Ami ete ki ki dekhisu. Surjo eta dekhisu. Sun. Noy janu. Gosh edal dekhisu. Tree. Etu pukhuri dekhisu. Lake. Noy janu. Ha dekhisu. Duck. Etu horu horu haor poali dekhisu. Duck. Aru surjo tu kenuka rong hoy. Ronga rong hoy. Ekhon amar জেরক্স করে দিয়া কারণে কিতাবখন আমার এটু কলা দেখিছে কিন্তু এখিনি রঙা রং হয় ঠিক আছে ইয়াতে কি হব সান এস ইউ এন সান আমি কি দেখিছো ট্রি দেখিছো টি আর ডাবল ই ট্রি ঠিক আছে এটু কি লেক লেক মানে পুকুরি পুকুরি বা রড এল A K E leg tar bisot etu ki dekhisu duck D U C K duck tar bisot hujjo tu kenuka rongor red R E D red hoi gol amar na jano eti ami pisor prashno loi ahu Look at the picture and read the sentence given in the box. Tumaloke sobikhon chua aru boxor bhitorot dia sentence ba bakko kheni tumaloke porha. Bakko tuk ingrajit ki koy sentence boli koy. Thik ase. Eti ami bakko kheni ba sentence kheni porim. Once upon a time, a mother duck And her duckling live happily near a lake. Once upon a time, then a homoyot, a joni, a mother duck, mak, hahor mak, aru, hahor puali, lived happily. Tamane, bakurisil hukere, near a lake. A pukuri parot, ba, rodor parot, bakurisil. The duckling swim. In a lake, in the lake. Aru, hahor poli kita ki korisile? Lekot, pukuritut, haturisil. They played near the lake. Aru, hihote, pukuritur parot, kheliyesil. Horu poli bore kheli thake no hoy jano morom lagake. Dekhisana nai baru. Thuniya koi kheli thake no. One day a fox come ki ahile baro fox edin ki ahile eta fox mane hial ahile hial eta ahile ahile ki korile hiote baro the duckling ran to the lake ran mane dourile ki korile paror pora dourile koloi pukhuri tuloi they swim and the lake aru hiote pukhurit haturi gol they felt happy to see the mother duck also coming back there aro thiyote ki korile jetia pokhori tu loi gol tetia makok makeu phiri ahisile aha karone dekha pai thiyotor phuti lagil makok dekhile karon khialta ahisile itimoddhe na jano তোমালোকৰ ভাল লাগিব যদি কিবা এটা আহি যায় খেলি থাকোঁতে তোমালোকৰ মা হতে ওচৰত আহে ভাল লাগে নাই তেনেকৈ হাঁহৰ পোৱালিকেইটাৰো ভাল লাগিছিল ঠিক আছে এতিয়া আমাক ইয়াতে কিবা এটা কৈছে চোৱাচোন নাও কপি টু চেণ্টেঞ্চ নাও কপি টু চেণ্টেঞ্চ তাৰমানে কপি মানে ইয়াৰ পৰা কপি মানে চাই লিখিব দিছে এবাউট হোৱাট ডাকলিং ডু Now copy two sentences. Dutta sentence ba baikko likhibo dise yate about what the duckling do. Mane hahor puali kitai ki korisil. Hei bukhoyot dutta baikko yate tumalokok likhibo disile. Hahor puali kitai ki korisil baru. Hiyote they played near the lake. Etu likhibo para tumalake. They played near the lake. Ekhini likhibo para. Othoba tumalake ki koriba? They swim in the lake. এইটো লিখিব পাৰা তাৰপিছত দ্য ডাৰ্কলিং ৰান টু দ্য লেক এইখিনিও লিখিব পাৰা মানে হাঁহৰ পোৱালিকেইটাই যিখিনি কাম কৰিছিল তাৰে পৰা যিকোনো দুটা বাক্য ইয়াতে তোমালোকে লিখি দিবা মই এটা বাক্য তোমালোকক লিখি দেখুৱাই দিওঁ ঠিক আছে
THEY. They played PLAYED. They played near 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 the TAC the lake LAKE lake. মই এই লাইনটো লিখি দিলোঁ, তোমালোকে এই লাইনো লিখিব পাৰা, এইটো এই লাইনো লিখিব পাৰা, এই লাইনো লিখিব, যিকোনো এক লাইন তোমালোকে দুই লাইন লিখিবা, ঠিক আছে? পিছৰ পাতলৈ যাওঁ আমি। গণিতৰ আমি দুটা পাতত দুটা পাত ইয়াতে বুজাই দিম, তাৰপিছত আৰু এটা বেলেগ ভিডিঅ' কৰিব লাগিব, কাৰণ ভিডিঅ'টো বহুত দীঘল হ'ব। আমি দুটা পাতৰ গণিতখিনি তোমালোকক বুজাব চেষ্টা কৰিম, ঠিক আছে? বিষয় গণিত পাঠ নম্বৰ এক, আকৃতি আৰু নক্সা। ইয়াতে কিছুমান বস্তু দিয়া আছে, এই বস্তুবোৰৰ আকৃতি কেনেকুৱা বাৰু? বস্তুবোৰ কি দিয়া আছে? গিলাচ দিয়া আছে, গিলাচ, লাড়ু দিয়া আছে, ইয়াতে লাড়ু দিয়া আছে, মমবাতি আছে, তাৰপিছত কালাকান আছে, এইকেইটা কালাকান দেই, আৰু টুপি আছে, ইয়াতে টুপি আছে নে ইয়াত টুপি? গতিকে এইবিলাক বস্তুৰ জ্যামিতিক আকৃতি কিছুমান আছে, আকৃতিৰ নাম আছে, তাৰমানে এনেকুৱা ধৰণৰ বস্তুবোৰৰ আমি লাড্ডুটোক লাড্ডু নকৈ আমি ইয়াতে কি ক'ব লাগিব, গিলাচটোক গিলাচ নকৈ আমি কি ক'ব লাগিব, চুঙা বুলি কওঁ, চুঙা আকৃতি, আকৃতিটোৰ নাম চুঙাৰ আকৃতি। লাড়ুটোৰ আকৃতি কেনেকুৱা? গোলাকাৰ, গোলক বুলি লিখিব লাগিব, গোলাকাৰ, গোলাকাৰ, ঠিক আছে? মমবাতি কেনেকুৱা বাৰু? মমবাতি চুঙা, চুঙাৰ দৰেই হ'ব মমবাতিটো, তাৰপিছত কালাকানটো কেনেকুৱা? ঘনক হ'ব, ঘনক বুলি কয় এইটো নাম, ঘ ন ক ঘনক। টুপিটো কেনেকুৱা হ'ব? শংকুৰ আকৃতি, শংকু বুলি কয় এইটো আকৃতিৰ নাম, শংকু, তালিবহ উঙয়ক অংক তাত হস্বকাৰ, শংকু, ঠিক আছে? এতিয়া আমি পিছৰ তলৰ বস্তুসমূহৰ জ্যামিতিক আকৃতিৰ লগত মিলোৱা, ইয়াতে জ্যামিতিক আকৃতিকেইটাৰ নাম দিয়া আছে আৰু ইয়াতে বস্তু কিছুমান দিয়া আছে দুয়োফালে, হয়নে? আৰু এই বস্তুসমূহ আমি জ্যামিতিক আকৃতিৰ লগত আস্তানি মিলাব লাগিব, ঠিক আছে? এতিয়া চোৱা বস্তু, এইটো গোলক, গোলকটো আমি গোলকৰ লগত আস্তানি মিলাই দিছে, এতিয়া আমি কি কৰিব লাগিব, এইটো এইটো আমাৰ ক'ৰ লগত মিলিছে, আয়তীয় ঘনকৰ লগত মিলিছে, নহয় জানো? আমি আয়তীয় ঘনকৰ লগত এইটো আস্তানি মিলাই দিম, হ'লনে? এতিয়া এইটো কেনেকুৱা বাৰু? চুঙা, চুঙা নহয় জানো? এইটো আমি গিলাচটো চুঙাৰ লগত আস্তানি মিলাই দিলোঁ, তেনেদৰে তোমালোকে এই টুপিটো শংকুৰ লগত মিলাবা, আইচক্ৰীমটো শংকুৰ লগত মিলাবা, বলটো গোলকৰ লগত মিলাবা, আৰু এইটো ঘনকৰ লগত মিলাবা, এইটো ঘনক, নহয় জানো? একে দেখা, কিন্তু এইটো অকণমান দীঘলীয়া দেই, এইটো কি কৰিবা, আয়তীয় ঘনকৰ লগত মিলাবা, ইয়াতে মই এইটো আস্তানি দিওঁ, এইটো আয়তীয় ঘনক, ঠিক আছে? বাকীখিনি তোমালোকে পাৰিবাই, সেইখিনি কৰিবা। কেনেকুৱা লাগিছে তোমালোকৰ, আমনি লাগিছে নেকি? নিশ্চয় লগা নাই, নতুন নতুন বস্তু কিছুমান শিকিবলৈ পাইছা নহয় জানো? এতিয়া আমি এইটো পাতলৈ আহিছোঁ, ইয়াতে চোৱা লুডুৰ পাহাতিলৈ চোৱা, ইয়াৰ কাষ চুক আৰু তল পিঠি আছে, এটা লুডু গুটি চোৱা তোমালোকে, লুডুৰ গুটিটোত কি আছে, এইখিনি কাষ, নহয় জানো? এইবিলাক কাষ, লুডুৰ গুটিটো নাই, মই অনা নাই বাৰু, এতিয়া মই এটা এনেই বাকচ দেখাইছোঁ, এইটো চোৱাচোন, এই বাকচটোত কি আছে, এইখিনি কাষ, নহয় জানো? লুডুৰ গুটিটো এনেকুৱাই ধৰাচোন, অকণমান আধা থাকে, একে একে টাইপৰে, একেধৰণৰে, নহয় জানো? এনেকুৱা, কিন্তু অলপ সৰু থাকিব লুডুৰ গুটিটো, ইয়াতে ফুটবোৰ থাকিব, ঠিক আছে? ইয়াৰে আমি বুজিবৰ কাৰণে এইটোৱে আনিছোঁ বাৰু, এইটো কি বুলি কয়, কাষ বুলি কয়, নহয় জানো? আৰু এইবিলাক কি কয়, তল,
বা পিঠি বুলি কয়, এইখিনি ঠাইক তল বা পিঠি বুলি কয়। তাৰপিছত এইখিনি চুক, চুক হয়নে, এইখিনি চুক লুডুৰ গুটিটো তো এনেকুৱাই পাবা তোমালোকে, ঠিক আছে। এতিয়া এতিয়া বুজিলা কাষ কাষ কয়, এই এই লাইনটোক কাষ বুলি কয়, এই লাইনটোক কাষ, এইখিনি লাইন এইটো লাইনক কাষ আৰু এইটো লাইনক কাষ বুলি কয়, ঠিক আছে। আৰু তল বা পিঠি এইখিনিক কয়, এইখিনিক কয়, এইখিনিক কয়, ইফালে এইখিনিক কয়, গোটেইখিনিক কয়, ঠিক আছে। আৰু এইখিনি কোনখিনিক চুক বুলি কয়, কোন বা চুক বুলি কয় এইখিনিক। এতিয়া বলটোলৈ মন কৰা, ইয়াৰ কাষ আৰু চুক নাই, মাত্ৰ তল বা পিঠি এখনেই আছে, হয়নে নহয়? বলটো গ'ল, যোনফালে চাওঁ সিফালেই পিঠিখন একে গ'ল, গতিকে তল বা পিঠি এখন বুলি কয়, ইয়াৰে কাষ আৰু চুক নাই, ঠিক আছে। আৰু কিছুমান আমাক জ্যামিতিক আকৃতি দিছে ইয়াতে, জ্যামিতিক তিনি নম্বৰ চোৱা, জ্যামিতিক আকৃতিবোৰৰ কাষ চুক আৰু পিঠি বা তল অনুযায়ী তালিকাখন পূৰ কৰা। ইয়াতে কি দিছে, জ্যামিতিক আকৃতি কেইটামান দিছে, এই আকৃতিকেইটাৰ কাষৰ সংখ্যা, চুকৰ সংখ্যা আৰু তল বা পিঠিৰ সংখ্যা, এইখিনি আমাক ইয়াতে লিখিব দিছে। এইটো আমাক দিয়ে দিছে আয়তীয় ঘনক, এইটো কি বুলি কয়, আয়তীয় ঘনক বুলি কয়। ইয়াৰে কাষৰ সংখ্যা কিমান, বাৰ। আমি কাষ ইয়াতে এইটো আয়তীয় ঘনক মানে এইটো আয়তীয় ঘনক, এনেকুৱা বস্তুবিলাকক কি বুলি কয়, আয়তীয় ঘনক। কাৰণ ইয়াৰে এইটো পিঠি, এইটো পিঠি, এইটো পিঠি সমান নহয়, এইটো পিঠি আৰু এইটো পিঠি সমান, এইটো আৰু এইটো সমান, এনেকুৱা ধৰণৰ তাৰমানে বিপৰীত পিঠিবোৰ সমান, ইয়াৰে এইফালে আৰু এইফালে সমান, গতিকে ইয়াৰে ইয়াৰে কি আছে, এইটো চোৱা তোমালোকে, ইয়াৰে বিপৰীত পিঠিবোৰ সমান, এইটো হ'ল আয়তীয় ঘনক, ঠিক আছে। এইটো পিঠি আৰু এইফালৰ পিঠিটো সমান, এইফালৰ পিঠিটো আৰু এইফালৰ পিঠিটো সমান, গতিকে এনেকুৱাবিলাকক কি বুলি কয়, আয়তীয় ঘনক বুলি কয়, আয়তীয় ঘনক। গতিকে এতিয়া আমি চাম ইয়াতে কি কি দিছে বাৰু, এইটো ঘনক বুলি কৈছিলোঁ, ঘনকৰ সংখ্যা কি দিছে, কাষৰ সংখ্যা বাৰ। বস্তুখিনি যদিও দীঘল একেই, আমাৰ কাষ কাষ কয় বুলি কৈছিলোঁ, এইডালক কাষ কয় নহয় জানো, এইখিনি কাষ, এক দুই তিনি চাৰি, তাৰপিছত ইফালে পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ, বাৰটা আছেনে, ইয়াৰে কাষ বাৰটা, ঠিক আছে। আমি এই পেঞ্চিল বাকচটোৰে এইটোও চাব পাৰোঁ, আমি চোৱা এইটো, ইয়াৰে বিপৰীতখিনি একে হয়নে নহয়, ইয়াৰে বিপৰীত এইফালে সমান, গতিকে এইটো এটা আয়তীয় ঘনক, গতিকে ইয়াৰে কাষ কিমানটা পালোঁ বাৰু, এক দুই তিনি আৰু এইটো চাৰি, ইফালে পাঁচ ছয় সাত আঠ আৰু ইফালে আছে ন দহ এঘাৰ বাৰ, নহয় জানো, এইখিনি বাৰটা কাষ, কাষৰ সংখ্যা বাৰ। তোমালোকেও এনেকুৱা বাকচ এটা লৈ নিজে হিচাপ কৰি চাবাচোন, বহুত ভাল লাগিব। বাৰটা কাষ, চুকৰ সংখ্যা আঠটা, এটা দুটা তিনিটা চাৰিটা আৰু বিপৰীতফালে পাঁচ ছয় সাত আঠ, আঠটা চুকৰ সংখ্যা, ঠিক আছে। এতিয়া তল বা পিঠিৰ সংখ্যা ছয়, চোৱা তোমালোকে, এক বিপৰীতফালে আছে দুই তিনি চাৰি আৰু ইফালে এটা পাঁচ আৰু ইফালে এটা ছয়, নহ'ল জানো, ছয়টা হ'ল। এতিয়া বল এটাৰ, বল এটাৰ কাষ নাই, চুক নাই, তল বা পিঠি এক, ইয়াতে কি লিখিব লাগিব, আমি নাই বুলি লিখিব লাগিব, নাই নাই ইয়াতে এক, এইটোও ঠিক এইটোৰ নিচিনাই হ'ব, ইয়াতে বাৰ, কাষৰ সংখ্যা বাৰ,
চুকৰ সংখ্যা আঠ আৰু তল বা পিঠি ছয়। এইটো কি চুঙা, চুঙাটোৰ দুটা কাষ আছে, কাষৰ সংখ্যা দুই আৰু চুক নাই, চুক নাই আৰু তল বা পিঠি এক। এইটোৰ কাষ আছে এটা, এইটো কাষ আছে নহয় জানো, কাষ আছে এটা, চুক নাই নাই আৰু অচুক নাই নহয়, এইটোত চুক আছে, এটা চুক আছে নহয় জানো, চোৱাচোন ভুল হৈ গ'ল, চুক চুকৰ সংখ্যা কি বাৰু, এটা আছে চুক, আৰু তোমালোকে হাঁহি আছা নেকি, এটা চুক আছে দেই। এইটো কি পিঠিৰ সংখ্যা এটা নহয় জানো, গতিকে আমি পিছৰ পাতলৈ যাওঁ দেই। ইয়াতে চোৱা, তোমালোকক ধুনীয়া বস্তু দিছে দেই, এতিয়া চোৱা, এতিয়া আমি ৰং কৰিম, দেখিছা ভাল লাগিবনে নাই ৰং কৰি, চোৱাচোন মই ৰং ৰেডি কৰি ৰাখিছোঁৱেই তোমালোকৰ বাবে। সেয়া এইটোও দিব পাৰা আৰু এয়াও দিব পাৰা, তলৰ চিত্ৰবোৰত আকৃতি অনুযায়ী ৰং কৰা, বৃত্তাকৃতিত ৰঙা, এইটো বৃত্তাকৃতি, তাতে কি ৰং দিব দিছে, এইটো ৰঙা ৰং। তাৰপিছত আয়ত আকৃতিত সেউজীয়া, আয়ত মানে কোনবোৰ দীঘলীয়া, এইটোত এইটো আয়ত, দীঘলীয়াবোৰত সেউজীয়া ৰং দিব দিছে, সেউজীয়া মানে পাতৰ ৰং যোনটো, সেইটো পাতৰ ৰং। এই দুটা আমাৰ হ'ল। এতিয়া ত্ৰিভুজ আকৃতিত কি দিব দিছে, নীলা ৰং দিব দিছে, এইটো কাপোৰত নীল দিয়ে যে হয়নে নহয়, এইটো ৰং এইটো নীলা। তাৰপিছত বৰ্গাকৃতিত হালধীয়া ৰং, এইটো হালধিৰ নিচিনা ৰং নহয় জানো। তেনেকৈ তোমালোকে গোটেইখিনিত ৰং দিবা। আমি বৰ্গাকৃতিত, বৰ্গ মানে এই সমান ঠাইখিনি, এইবিলাকত আমি হালধীয়া ৰং দিব লাগিব, ঠিক আছে, এনেকৈ হালধীয়া ৰং দিব লাগিব, পুৰা মিলাই দিবা, ধুনীয়া লগা হ'ব। ৰং কৰিব ইচ্ছা গৈছে নেকি তোমালোকৰ বহীখিনিত, তুমি নিজে নিজে কৰিবা তোমালোকে, ঠিক আছে। ইয়াতেও হালধীয়া ৰং দিব লাগিব, মই ইমান বেছি ৰং নিদিওঁ বাৰু, বহুত সময় লাগিব, দীঘলীয়া হ'লেই ভিডিঅ'টো। তাৰপিছত ৰঙা ক'ত দিব দিছে বাৰু, বৃত্ত আকৃতিত, বৃত্তাকৃতিত এইটো গোলটোত ৰঙা দিব দিছে। আগতে আমি ছাইডখিনিত দি ল'ব লাগিব, নহ'লে বাহিৰলৈ ওলাই যাব নহয় ৰংটো। সেয়া বৃত্ত আকৃতিটোত ভৰ্তি কৰাই দিম, হৈ গ'ল। এয়া আৰু ত্ৰিভুজ আকৃতিত কি দিব দিছে বাৰু, নীলা ৰং, ত্ৰিভুজ আকৃতিকেইটাত একেটা ত্ৰিভুজ, একেটা ত্ৰিভুজ, ইয়াতে আমি নীলা ৰং দিম, মিলাই পূৰা ভৰাই দিবা তোমালোকে, ভৰাই দিবা, ঠিক আছে, হৈ গ'ল, এনেকৈ গোটেইকেইটা ভৰাই দিবা। তাৰপিছত আৰু কিবা থাকিল নেকি, সেউজীয়াটো, সেউজীয়াটো ক'ত দিব দিছে বাৰু, আয়ত আকৃতিত, এইটো দীঘলীয়া, দীঘলীয়াটো আয়ত, পাতৰ ৰং হয়নে এইটো, ধুনীয়া লাগিব, এইটো মানুহ যেন দেখা হ'ব, তোমালোকে গোটেইখিনি ভৰাই দিবাচোন, বিৰাট ধুনীয়া লগা হ'ব, মানে চাই ভাল পাবা তোমালোকে, নহয় জানো, ৰং কৰিব ইচ্ছা গৈছে নিশ্চয়, কৰিবা তোমালোকে ৰং। সেয়া হৈ গ'ল নহয়নে, আমি এনেদৰে ৰং কৰিব লাগিব, ঠিক আছে। ইয়াৰ পিছত আমি তলৰখিনি চাইছোঁ, ইয়াতে চোৱা, চুক আৰু কাষ অনুযায়ী তালিকাখন পূৰ কৰা, বস্তু এইটো বস্তুকেইটা দিছে, কাষৰ সংখ্যা কিমান, এক দুই তিনি চাৰিটা, ইয়াতে চাৰিটা কাষ, ইয়াতে চুকৰ সংখ্যা কেইটা, এক দুই তিনি চাৰি, চাৰিটা চুক, ইয়াতে কাষৰ সংখ্যা কিমান, এক দুই তিনি চাৰি, ইয়াতেও চাৰি, কাষৰ সংখ্যা কিমান, কাষৰ সংখ্যা চাৰি নহয় জানো, এক দুই তিনি চাৰি, চুকৰ সংখ্যা এক দুই তিনি চাৰি, ইয়াতেও চাৰি দেই।
ঠিক তেনেকৈ তোমালোকে ইয়াতে কাখ হিসাব করিবা, কাখখিনি আর চুককেইটা হিসাব করে ইয়াতে লিখিবা, ঠিক আছে? আর এটা পাত আছে, আমি এখিনি পিছর ভিডিওত শিকাম দেই। এইখিনি আমি পিছর ভিডিওত শিকাম তোমালোকক। আজি মই এইখিনিতে সমাপ্ত করলো। কেনেকুৱা লাগিল বাৰু, ভাল লাগিল নে নাই? ভাল লাগিল যদি তোমালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিবা দেই। লাইকটো মাৰি লাইকটোত চুই দিবা আৰু ছাবস্ক্রাইবটোত চুই দিবা, ঠিক আছে? নমস্কাৰ, আজিলৈ ইয়াতে সামৰিলোঁ দেই।